মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ চেনেললৈকে তোমালোকক স্বাগতম জনাইছোঁ আজি আমি আৰম্ভ কৰিম যে পঞ্চম শ্ৰেণীৰ প্ৰথম পাঠ পাঠ নম্বৰ এক নাম অসম আমাৰ ৰূপহী অসম আমাৰ ৰূপহী এটি গীত এই গীতটি কোনে লিখিছিলে ডক্টৰ ভূপেন হাজৰিকা গতিকে আহাচোন আমি প্ৰথমতে এই গীতটি আমি একেলগে গাই লওঁ তোমালোকে মোৰ লগতে পঢ়ি যাবা অসম আমাৰ ৰূপহী গুণৰোণাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলেও উল্লেখ দিৱস ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰবিনন্দ দিয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ বহাগতে আমাৰে আই মহ হৈ ঘোণৰ হাতেৰে লখিমী আদৰে শৰতনিশাই তৰে সজাই আইৰে কেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ পাহাৰ ভৈয়াম একে কৰা ৰামধনুৰে দৰে তোমাৰ ভাষাৰ মৰমবোৰে মিলন হেতু গঢ়ে লোহিত্যৰে বহল পাৰক পনিপাত কৰোঁ জন্ম ললো ইয়াতেই

গুণ গান গাইছিলে কি কৈছিলে অসম আমাৰ ৰূপহী ৰূপহী মানে ধুনীয়া গুণৰ উন্নয়ে অসমৰ গুণৰ শেষ নাই বহুত ভাল বহুত ধুনীয়া আৰু ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অৰ্থাৎ আমাৰ অসমখন ভাৰতৰ অংগৰাজ্য হয়নে আমাৰ ভাৰতৰ পূব দিশত আছে ভাৰতৰ পূব দিশত এতিয়া বৰ্তমান উত্তৰ পূব দিশত ভাৰতৰে পূব দিশত সূৰ্য উঠা দেশ অৰ্থাৎ আমাৰ অসমত ভাৰতৰ হয় ভাৰতৰ আটাইতকৈ প্ৰথমতে সূৰ্য উঠে অসমত কিন্তু বৰ্তমান যদি অৰুণাচল প্ৰদেশত কিন্তু আগতে অসমতে আছিলে ঠিক আছে গতিকে ভাৰতৰ প্ৰথম সূৰ্য উঠা আমাৰ ৰাজ্যখন হ'ল অসম ডক্টৰ ভূপেন হাজৰিকাই লিখাৰ সময়ত অসম আছিলে এতিয়া চাবা গোটেই জীৱন বিচাৰিলেও উল্লেখ দিৱস ৰাতি অসম দেশৰ দৰে নাপাওঁ ইমান ৰসাল মাটি ৱস মানে দিন গতিকে এই ৰসাল মানে সাৰুৱা সাৰুৱা মাটি উল্লেখ দিৱস মানে বহুতো বহুত দিন ৰাতি কবিয়ে বিচাৰি ফুৰিছে ডক্তৰ ভূপেন হাজৰিকাই বিচাৰি ফুৰিলে কি নাপাওঁ বুলি কৈছে আমাৰ অসমৰ মাটিভাগ যিমান সাৰুৱা এনেকুৱা আমাৰ অসমৰ মাটিৰ নিচিনা সাৰুৱা মাটি কতো নাই বুলি কৈছে কতো পোৱা নাই বুলি কৈছে আহাচোন চিৰ বিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ চিৰ মানে সদায় বিনন্দীয়া বিনন্দীয়া মানে মনোমোহা বহুত ভাল লগা ধুনীয়া চিৰ বিনন্দীয়া তাৰমানে সদায় ধুনীয়া সদায় মনোমোহা সদায় আকৰ্ষিত তোমাৰ সেউজ পৰিৱেশ আমাৰ অসমৰ পৰিৱেশটো কি সেউজীয়া বুলি কৈছে অসমৰ পৰিৱেশ সেউজীয়া হয়নে তোমালোকে কোৱাচোন হয় কাৰণ আমাৰ অসমত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আছে মানস ৰাষ্ট্ৰীয় উদ্যান আছে পবিত্ৰ অভয়াৰণ্য আছে পাহাৰ ভূঞাম আমাৰ অসমত চব আছে হয়নে সেইকাৰণে আমাৰ অসমৰ পৰিৱেশটো সেউজীয়া ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ এতিয়া চাবা বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে আমি জানো আমি বহাগত আমি বিহু পাতোঁ ৰঙালী বিহু আমি ৰঙালী বিহু উদযাপন কৰোঁ বা বহাগ বিহু উদযাপন কৰোঁ হয়নে বহাগ মাহত বহাগতে আমাৰে আই আই মানে আমাৰ অসমক বুজাইছে আমাৰ অসমৰ মানুহে কি কৰে বহাগত নাচি বেগি ফুৰে মহুৰা হৈ ঘূৰে তাৰমানে মহুৰা হৈ ঘূৰে মানে মহুৰা যেনেকৈ নাচি মহুৰা যেনেকে ঘূৰে আমাৰ অসমৰ ডেকা গাভুৰে কি কৰে বহাগ বিহুত ঘূৰি ঘূৰি নাচি বেকি ফুৰে মাঘোত সোণৰ হাতেৰে লখিমী আদৰে মাঘ মাহত কি কৰে সোণৰ হাতেৰে লখিমী আদৰে লখিমী মানে লখিমী মানে আমাৰ অসমীয়া ভাষাত আমাৰ অসমীয়া পৰম্পৰাক আমাৰ অসমীয়া পৰম্পৰত ধান বুলি ধানক লখিমী বুলি কোৱা হয় কিন্তু আৰু এটা আছে যে লখিমী মানে যিটো এটা উৎসৱ আছে যে ধানৰ আগনা উৎসৱ এইটো লখিমী উৎসৱ বুলি কোৱা হয় এইটো কি কৰে ভূপেন হাজৰিকীয়াই কৈছে মাঘ মাহত লখিমী আদৰে বুলি কৈছে এতিয়া চাবা শৰত নিশাই তৰে সজাই আই ৰে কেশ অৰ্থাৎ শৰতকালত নিশাই কি কৰে আই ৰে কেশ আই মানে আমাৰ অসমক বুজাইছে আৰু কেশ মানে চুলি আমি যদি আকাশখনৰ পিনে যদি চাওঁ শৰতনিশাই শৰৎকালৰ নিশা তেতিয়াহ'লে আমাৰ তৰাবিলাক দেখি কিমান ভাল লাগে যেন আমাৰ অসমৰ এইবোৰ চুলিহে এই তৰাৰে সজায় আমাৰ অসমৰ চুলি কিডাল কি কৰে শৰত শৰত তৰাৰে সজাই বুলি কৈছে ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ পাহাৰ ভূঞাম এক কৰা ৰামঠেনুৰে পাহাৰ ভূঞাম একে কৰা ৰামঠেনুৰে দৰে তোমালোকে চাবা আৰামথেনুত বিভিন্ন ধৰণৰ ৰং আছে হয়নে আৰামথেনুত সাতটা সাতটা ৰং আছে গতিকে এই সাতটা ৰং মিলি যেনেকে এটা ৰামধেনু হয় ঠিক তেনেদৰে আমাৰ অসমত পাহাৰ ভৈয়াম সকলো মিলি একেখন অসম হয় পাহাৰ ভৈয়াম প্ৰাকৃতিক পাহাৰ পাহাৰৰ পৰিৱেশ ভৈয়ামৰ পৰিৱেশ চব মিলি একেখন অসম আকৌ পাহাৰত থকা মানুহ ভৈয়ামত থকা মানুহ চব মিলি একেই অসমীয়া মানুহ হয়নে গতিকে পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰ দৰে চব মিলি একেলগে চব অসমৰ মানুহ বা অসমীয়া মানুহ ৰামধেনত যেনেকৈ সাতটা ৰং সাতটা ৰং মিলি এটা ৰামধেনু ঠিক তেনেদৰে পাহাৰ ভৈয়াম মিলি একেখন অসম তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেইটো গঢ়ে আমাৰ অসমত যি যিবোৰ ভাষা আছে অৰ্থাৎ মানে আমি প্ৰধানকৈ অসমীয়া ভাষাৰ কথাই ক'ব পাৰোঁ যে অসমীয়া ভাষাই কি কৰে অসমীয়া ভাষাৰ যিটো মৰম এই অসমীয়া ভাষাৰ এই মৰমে মিলন সেইটো গঢ়ে সেইটো মানে দলং এই আমাৰ মিলনৰ সেইটো মিলঙৰ দলংখন গঢ়াই দিয়ে কোনে দিয়ে অসমীয়া ভাষাৰ মৰমবোৰে লোহিতৰে বহল পাৰক প্ৰণিপাত কৰোঁ লোহিত লহিতটো মানে কাক বুজাইছে আহ আমাৰ নদী ব্ৰহ্মপুত্ৰ বুজাইছে এই ব্ৰহ্মপুত্ৰ বহল পাৰ হয়নে ব্ৰহ্মপুত্ৰ বহল পাৰক প্ৰণিপাত কৰিপাত মানে নমস্কাৰ কৰা লোহিত বহল পাৰক নমস্কাৰ কৰিছে জন্ম ললো ইয়াতেই ইয়াতে যেন মৰু ডক্তৰ ভূপেন হাজৰিকাই কি কৈছে ইয়াতে জন্ম লৈছে আৰু তেওঁ কামনা কৰিছে যেন তেওঁ যেন অসমতে মৰে অসমতে জন্ম লৈছে আৰু অসমতে যেনেকুৱা প্ৰৱেশ অসমত প্ৰৱেশ কৰিলে সমাৱেশ কৰিলে এনেকুৱা ধুনীয়া মিঠা এনেকুৱা কত পাম বুলি কবিয়ে আৱেগিকভাৱে কৈছে ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গতিকে মই থুলমূলকৈ তোমালোকৰ লগত আজি কবিতাটোৰ বিষয়ে অকণমান আলোচনা কৰিলোঁ আৰু আমাৰ নেক্সট ভিডিঅ'ত মই কি কৰিম বাকী থকা এই এই পাৰ্টীৰ বাকী থকা ক্ৰিয়াকলাপসমূহ তোমালোকৰ লগত একেলগে আলোচনা কৰিম গতিকে তোমালোকে এটা কাম কৰিবা আজি ভিডিঅ'টো মই ইমানতে সামৰিম তোমালোকে ভিডিঅ'টো তোমালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবা আৰু চেনেলটোত যদি কোনোবা নতুনকৈ আহিছা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ